কৰে একে ধ্যান ও জানি জগততে ইকে সাৰ অন্ধকূপ সংসাৰত পৰি পাছে লোক যত ও তাকো সবে এহি সেউ ধাৰ দেৱতাৰু দিছনুই ইটো পাদ পদ্ম দুই শোক মনে সদায় উদয় তোমাৰ চৰণে ৰতি কৰো কয় আমাৰ মতি হেন কৃপা কৰা কৃপা ও ৰাম এতেকে প্ৰাৰ্থনা কৰি কৃষ্ণৰ চৰণে ধৰি ও মহাপ্ৰেমে কৰন্ত কৰন্দন বাঞ্ছা সিদ্ধি হওক বুলি শিৰে পৰশিলা ধুলি আশ্বাসিলা দৈৱ কিনন্দন ৰাম সখী হব তেজা দুখ মুচিলন্ত আখি মুখ ধৰি পিত বস্ত্ৰ আস্ফুলে আৰু তোমাক খাৰ মুকৰ হুক কৰিলে কবচ্য মুক কৃষ্ণ প্ৰেম ভকতিৰ ও ৰামে তুমি হব মোৰ প্ৰাণ তোমাকে কৰো ধ্যান ও আন নাহি তোমাক হাত পৰে প্ৰিয় বাক্য সন্তোষিয়া গাৱে গাৱে আলিংগিয়া পদু দিলা দেৱদামো দৰে ৰাম কৃষ্ণৰ সন্ধান পায়া নিৰন্তৰে গোপ যায়া গৌৰৱে কৃষ্ণক তুতি বুলি মহামনোৰথ পুৰি প্ৰদক্ষিণ ফুৰি ফুৰি ঘষে হিৰে চৰণৰ ধূলি ও ৰামে হৰি শীত তনু চিত্ত হুয়াতি কিত কিত এৰাইলা বিবাহ মহাতাপ যাৰ যেন বুজিয়া পৰম প্ৰসাদ দিয়া ভৈলা বাজ জগতৰ বাপ শুকনি গদতি নিপতি সম্পত্তি শুনাই আৰু কৃষ্ণ কথা মহায় অনুগ্ৰহ গোপী সমস্ত কৌ কৰিয়া কেশৱে তথা ৰামে উদ্ধৱ প্ৰমুখ্য মহামন্ত্ৰী গণ ৰংগে সংগে লৈয়া পাছ কৰিয়া উৎসৱ চলিলা মাধৱ যত ৰাজ সভাই আছে ৰাম যুধিষ্ঠিৰ আদি হুই দবক দেখা দেখি ভৈল আখি কাহাকো নমানি কাকো সম্বোধিলা চাহিলা কাহাকো হানি মহাহতকাৰ কৰিয়া পুছিলা
সবাৰো বাটা কল্যাণ যাক যেন যোগ্য যদু গণহমে কৰিলা হৰিৰ সন্মান মাধৱৰ মহামান্য শতকাৰে সবে ভৈলা হৰিষিত ৰাম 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 ওহেন্ত ঈশ্বৰ বুলিয়া কৃষ্ণৰ কৃষ্ণ ওচৰণত দিয়াচিত ৰাম কৃষ্ণ ও ৰামে পাদ পদ্ম দুই দেখন্তে সবাৰো ও মিলিলে পাপ পলয় ৰাম ঈশ্বৰ মূৰ্তিক সাক্ষাতে নিৰিখি কিনো ভৈলা মহো দয়া ৰাম চাহন্তে প্ৰীতি উপজিল নিৰ্মল মন হৰিৰ হৃদয়ে দবিলনো মহি হৰিল ঝৰে নয়নৰ নীৰ ও ৰাম ৰাম ঈশ্বৰ মূৰ্তিক দেখিয়ে নন্দতে ৰাম মিলিলে যে নমুকুতি মানৱ মজি প্ৰেমৰকে বেৰিয়া মস্তে কৃষ্ণক কৰিলে তুতি হে ৰাম তোমাকে আমি প্ৰণাম মাধৱ পৰম ঈশ্বৰ জানি মজা অন্তৰ্যামী ৰূপে হৃদয়ত তুমি কৃষ্ণ আছা প্ৰভু চক্ৰপাণি ও ৰাম ৰাম তোমাৰ মায়াৰে মুহিলে আমাক মহামোহে ভৈলো অন্ধ কৃষ্ণ শুনি প্ৰিয় আত্মা তোমাৰ সেৱাত নকৰো কিছু পৱন মহামহন্তৰ হৃদয়ত ইটো থাকে পাদ পদ্ম দুই ৰাম তাহান চৰিত অমিত সাক্ষাৎ মুখ্য দ্বাৰে বাজহু ও ৰাম ৰামে তাকে কৰ্ণ ভৰি যিটো প্ৰাণ কৰি থাকে ভকতৰ কাছে ইতিনি লোকত কদাচিতো তাৰ আৰু অকৈলালয় আছে ৰাম ভকতৰ মুখে তজু কথা সুখে শুনন্তে উপজে জ্ঞান ৰাম আতীয় প্ৰয়াসে হি জ্ঞান বলে মায়াকে কৰি নিৰ্জান ও ৰাম ৰামে তোমাৰ চৰণে প্ৰীতি বাহে নিতে ৰাম তোমাৰ গুণ কহন্তে কৃষ্ণ গুচুজ অসমান কৰি সংসাৰক নিৰন্তৰে সেহিব অন্তে কৃষ্ণ ৰাম কৃষ্ণ কৰিও কৰোণাকে খব আমাক চিত্ত কয় উপখাম গৃহ হৰিৰত প্ৰসংগ এৰিয়া তোমাকে কৰো প্ৰণাম ও ৰাম ৰাম পৰম আনন্দময়
মূৰ্তি দেখি ঈশ্বৰয় অপৰিচ্ছিন্ন অপৰিচ্ছিন্ন তোমাৰো আজ্ঞাত নাহিকে কিঞ্চিত তুমি মায়া মোহেহীন হে ৰাম চাৰিও বেদৰ যিটো নিজ অৰ্থ তোমাৰ পদ ভকতি তাক কালে কৰ্ম কৰিলে গোপুত লোক ভৈল বিসংগতি ৰাম ৰাম ভৈলায় অৱতাৰ জগত নিস্তাৰ কৃষ্ণ কৰিবা মাধৱ। কৃপাময় মায়াৰে মোহিয়া কৰিয়া শাসন দেখিয়া মনুষ্য নয় হে ৰাম পৰম ঈশ্বৰ ভৈলা বেকত লোকৰ কল্যাণ হেতু তোমাৰ চৰণে পখিলো হৰণে উধাৰা গৰুৰ ও ৰামে এহি বুলি খবে ভূমিত পৰিয়া ৰাম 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 কৃষ্ণ ও কৃষ্ণ কৃষ্ণ কৃষ্ণক প্ৰণামী আছে ভকতৰ গতি দেখি লক্ষ্মীপতি তুলিলা আশাসী পাছে হে ৰাম প্ৰিয় বাক্য বুলি হবাকো বখাইলা ৰহিলা সমাজ পাতি কৃষ্ণৰ মহিমা কৰি ৰহিলা ৰাজা প্ৰজা দিনে ও ৰামে একো গ্ৰাম্য কথা নুশুনিয়া তথা কৃষ্ণৰ চৰিত বাজে কৃষ্ণৰ সন্ধানে হুয়া হৰিকীত বকিলা সবে সমাজে ছবি এ ৰাম শুনিও সামাজিক ইটো অমিত অধিক কৃষ্ণৰ চৰিত কথা ৰখ পিয়াই আৰু কৰ্ণভৰি মনে মাধৱক স্মৰি বচনে নেৰিবা নাম যখ ও ৰাম ৰাম ভকতিখন বনিদি কৰি বেক সৰ্বসিদ্ধি তাত অনুমাত শংকা নাই ৰাম জন্ম চিন্তা মনি পাই আৰু আয়ু বিথা যাই কৃষ্ণ কনেৰিবা সৰ্বদায় হে ৰাম নমো নমো যদুদেৱ তুমি বিন নাহি কেৱ আৰু আমাৰ গতিদাতা হেন দহায়া সুচিত তুমি কে পৰমহিত হুই দহুদৰ পিতা মাতা ও ৰাম বান্ধৱ মাধৱ হেৰা মাথে তুলি ধৰো হেৰা মই অধমৰ সাধা গতি ৰাম জানি শুনি বুদ্ধি ন বৈলো বকতি কিন অদ্যপ্ৰিয়াই অতিৰ মোৰ হে ৰাম মৰণ সমীপে থাপে হুমৰণতে হিতি কাম্পে জৰা ৰোগ পীৰে আখনিতে তোমাৰ চৰণ চাখি নধৰে তথাপি পাপি আমাৰ চঞ্চল ইটো চিতে ও ৰাম হেন কৃষ্ণ মোৰ প্ৰাণ আপুনি কৰিও তেন মোৰ ভকতিৰ কৰি আশা
ও নাজানো একো কীট বুলি ভিতৰ ভূত আমাৰ আছে দিওছে কৃষ্ণ ও ৰামে তুমি বিনে যদুৰায় হেনতো বান্ধৱ নাই কৰিবে যিটো চিন্তা মোক হেন জানি কৃপাক মই দূৰ কৰাও ভ্ৰান্তি ভয় সততে তোমাৰ ৰতি মিছা বিষয়ৰ ধান্দা আকে লাগি হুকবানা তোমাৰ একে আমি অংশ জীৱ কৰা দুখ উপশাম নিৰন্তৰে ৰাম ৰাম ঘোষি হুয়ো কহদা কৃষ্ণ হৰি ৰাম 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 দ্ৰৌপদীৰ প্ৰশ্নত কৃষ্ণ মহিষীসকলৰ নিজ নিজ বিবাহ ভৱন এ ৰাম হুক নিগদতি হুক শুনা নিপতি সৰ্বতা সিংহম যাৰ যেন ভৈল কৃষ্ণ কথা তলুই কত অধ্যাপিকাৱে সেই যক স্থিৰ কৰ্ণে কৰা পান মহা হৰিৰ আতয় অনন্তৰে কহো যেন ভৈল পাছে যত মহাৰাজা ভাজা হব ৰহি আছে কৌৰৱ পাণ্ডৱ যদু বংশী হব নাৰী বহল সমাজ পাতি আছে হাৰি হাৰি এ ৰাম যত গোপী হব হিতু কৃষ্ণৰ বল্লভা কৃষ্ণই অনুমতি লৈ গলা হেই হবা তাখম বাক দেখি মাধৱৰ ভাগ্যা যত সাদৰি দিলন্ত স্থান নিজ আসনত এ ৰামনু অন্যে সাৱতন্তে নয়ন জলে পুছিলা পৰম প্ৰিয় বচনে কুশল আছে তৈতে অনুজত ৰাজাৰ মহিষী গোপীক প্ৰশংসা হবে কৰিলা হৰিষী এইটো বৰ্জবোধ আছে কত তপসাই সপনে হচিতে কৃষ্ণে বিনে আন নাই মহাপ্ৰেমে মাধৱত নিমজিল চিত সফল লভিল জন্ম ভাৰত ভূমিত এহি বুলি গোপীক প্ৰশংসীয় সংখ্যাত আনন্দে আচন্ত বহি হেহি সমজাত কৃষ্ণ কথা শুনিতেও চুকয়াতিমতি দ্ৰৌপদী কনাৰী গণে দিলাই অনুমতি এ ৰাম আপুনি পুছিও কৃষ্ণ মহিষী সবাতে বিবাহ কৰিলা কৃষ্ণে যাক যে নমতে দেখম্বে কাহাকো আমি সবে শুনো যাই কৃষ্ণ কথা বিনে আৰু বিঠা আয়ু যাই হে ৰাম শুনি পাঞ্চালীৰ চিত্ৰে হৰিষী মিলিল গাঁৱে গাঁৱে কৃষ্ণ পত্নী সবাতে পুছিল শুনিও ৰুক্মিণী সত্য ভামা জম্বাৱতী লক্ষ্মণা কালিন্দী ভদ্ৰা
সত্যাহতি ৰোহিণী প্ৰমুখে শুনা যতে কহ সুন্দৰী মায়ায়ে মনুষ্য চেষ্টা দেখাই দেব হৰি ৰাম যাক যে নহমতে আনি কৰিলা বিবাহ হিতু কথা শুনি বাহক পৰম উৎসাহ ৰাম সংসাৰৰ মোহ দি কৰ্ণৰে অমিত প্ৰকৃতি কহিও শুনো কৃষ্ণৰ চৰিত্ৰ জন্মৰো ফল শোক আজি সমস্তৰ শুনিয়া ৰুক্মিণী দিলা প্ৰথমে উত্তৰ ৰাম ভিঘু মুখে মোৰ কথা শুনি ডাহাৰ কাত মিলিলা স্বামীৰ বাঞ্ছা অনেক মাত দেখান্তৰি মুখে মায়া শুনি গহন গণ কৃষ্ণ তপখিল সমুদায়ে মোৰ মন ৰাম হেহো হন্তে চিত্ৰইটো কৃষ্ণৰ চৰণ পিতৃৰ মাতৃৰ তাংকে বিহাদিবে মন মোৰ শ্ৰেষ্ঠ ভাই মন্দ পৰম পামৰ নমুনু শুনয় হিতু স্বামী মাধৱৰ ৰাম শিশু পাল ৰাজা কৱা নীল বহৰ বাসে আছিল অনেক নিপৱস্ত্ৰ কাশী হয় হস্তে ৰথৱাহি জোৰে লহকোন দিল হেন শুনি ভয়ে মোৰ উৰুতে উৰিল ৰাম হেবিতে নপাইবইটো কৃষ্ণৰ চৰণ আৱেগে জানিলো মোৰ মিলিল মৰণ কৃষ্ণৰ বিয়োগ দুখে ফুটি যায় প্ৰাণ নাহে মুখে বচন নুৰুচে অন্ন পান ৰাম বিপ্ৰ মুখে শুনিয়ামো হোৰা মহা দুখ স্বামীৰ মনত মহা মিলিলা সুখ স্নেহে আঠে বেঠে আইলা একে ৰথে সাজে পাছতে পাইলাই আহি হেনা গজবাজি ৰাম জৰাসন্ধ প্ৰমুখ তেক ৰাজা ছয় দাৰুণ দৰ্পিষ্ট দুষ্ট
সমৰে নিৰ্দয় কৃষ্ণ চেদি দিবাক মুখ মনে বাঞ্ছা কৰি যুদ্ধক প্ৰবন্ধে আছে হৰধনু ধৰি ৰাম কৰিলা টোপে কোপে সময় দুঘুৰ লীলায় যে নীলা স্বামী বিপক্ষ কামোৰ কৰধিয়া হবাৰো মা ঠাট দিয়া বৰে আনিলাই আনন্দে ইয়াতে আমাক উধাৰি ৰাম ছাগল জুথক যেন কটাই খেদাই মত্ৰ সিংহ ৰাজে নিজ ভাগলৈ যায় মোৰ শ্ৰেষ্ঠ ভাই পাপী ৰুক্মী নাম যাৰ যতইলে কহ যুদ্ধ তাৰ কত তাই কঘাৰ ৰামে খান্দায় চোল ধৰি কৰণ দুহাৰ কতে কাতৰে প্ৰাণ ৰাখিল তাহাৰ মুণ্ড মুণ্ডে এৰিলন্ত কালি শুনে চুই থাকিল পাপিষ্ট পহৰি মৃত্যুবত হৈ মতে আনি মোক মিলাই উচ্ছ্বাস কৰিলাকে খব প্ৰভু প্ৰথম বিবাহ ত্ৰৈলোক্যৰ লোকে দিলে উৎসৰ্গী যৌতুক এহি মতে পাইলো প্ৰভু ঈশ্বৰ কৃষ্ণক আনন্দবান চৌময় স্বামী কহয়ো পাখি জন্মে জন্মে হইব টান চৰণ ৰাখি এতে কবুলন্তে নিৰ নেত্ৰৰ বহয় ৰুক্মিণীৰ দেখি প্ৰেম ভাৱৱাতি ক্ষয় ৰাম ভৈল লোটক সময় যাৰ যত নাৰী মনত কৰন্ত ভক্তি কৃষ্ণ কৃষ্ণ স্মৰি মিলিলা বিস্ময় দেখি দেৱীৰ ভকতি শুনা সখী মোৰ কথা কহে জম্বাৱতী ৰামে সিংহে অৰণ্যত মাৰি লেক প্ৰখেনক তাক মাৰে পেটে আহানি লেক শ্যামন্তক হতাজিতে নজানি কৃষ্ণক দিলা দুখ হেন শুনে স্বামীৰ মিলিলা খান্তোখ ৰাম ভাল ভাল লোক কল গত লয়া বাচি খোজ গুৰি গত তপ খিলা বস্ত্ৰ কাচি
একেশ্বৰে পাইলাই আহি আমাৰ নগৰ যেন মহেন্দ্ৰ পুৰী মহামনোহৰ ৰাম ক্ষণে কেয়ান তাইলাৰি ৰাজা ৰহোৱা বাখ কৰে ৰত্নময় মহামন্দিৰ প্ৰকাশ পখিল ভিতৰ দ্বাৰ গয়া প্ৰভু পাছে মণি লয়া ধাই শিশু উমলন্তে আছে দস্তকাশী চলি জান্ত মণি কলৈ বেক দেখি মহাভয়ে দিলা ধাই ধাও ডাক উঠে মনুষ্য গোটে মণি নেই কাঢ়ি তৰিতে বজাইলা পিতৃ উৱাৰী কছাৰী ৰামে কংকালত বস্ত্ৰ কাচি কৰি মহাসতী ধৰিলা টোপে কোপে কৃষ্ণ কহাৱতী মাধৱে ধৰিলা মোৰ পিতৃ কয় কোলাৰে মোৰে হাৰ ঘাৰ বিহ ৰাৱে পাৰে পৰে ৰাম চাপৰ সৰ্পত কিল ভুকুৱে চৰে দুইকো দুই ধৰিলা প্ৰবন্ধে বান্ধৱীৰে জৰা জৰি কৰি কতো পৃথিৱীত পৰে ভূঞায়ে কপিণ্ড কতো মাটিত বাগৰে ৰামে কৰ কৰিয়াদখন চুবাৱন্ত ভোকতে কোতেলা কোপে চকু পকাই শান্ত নচাৰন্ত দুইকো দুই নপালতে কোপ দুয়ো মহান্দোলে জগত দলা ডুব ৰাম মহাবৌৰ বুদ্ধি কৰি আতি অসন্তোষে দুজন্ত 28 দিন পৰময় আক্ৰোশে কৃষ্ণ অংগ ঘড়ীখনে যেন বৰ্জ পাত ভৈলা বলক্ষীণ দিশ ৰাজনা হেমাত ৰাম নাহি কেছে তন চঘু মেলিয়ান শান্ত মহাপ্ৰিয়া পাই পিতৃ পৰিয়া কেংকান্ত মনত বুলন্ত কিনো মহাপৰাক্ৰমী হেন নাহি তলৈক্যত মুকৱাছে দমি ৰাম এতেকে জানিলো এন্তে নুহন্ত মানুষ জগত কাৰণ হিতু পৰম পুৰুষ জুনু আৱে আহি আছে প্ৰাণৰ ৰঘুনাথ কেহি বুলি প্ৰীতি নিৰি
শিলা তুলি মাত নাম দেখিল চকু মেলি চাই জুৰি হাত হেহি তাপতি নিজ স্বামী সাক্ষাৎ কান্দিবে লাগিলা চৰণত পৰি লুটকে তিয়াইলা মাধৱৰ দুই ভৰি আবেহে জানিলো হে প্ৰাণ প্ৰভু মোৰ কৰিলাহি তাৰ তাপে পয়ান দুৰ্ঘোৰ নেদে দেখা সাগৰৰ অৱগৰ্ভ দেখি চক্ষু পকাই চাইল কোপে কটাই নিৰিখি ৰামে উজৰিল জল জন্তু কুম্ভীৰ মাগৰ মহাবেগে খলকিল সকল সাগৰ দিলা পন্থ আঠে বেঠে পখে হৰণ ৰতৰ সম্ভাৰ ছয়ে অৰ্চিলা চৰণ ৰাম শিলায়ে বান্ধিলা পাছে প্ৰভু মহাসেতু ধৰিলা ৰাবদিলা ৰাৱণ সীতা হৰণৰ হেতু তোমাক যুঁজিলো আৱে ঐ প্ৰাণনাথ এহি বুলি কান্দন্ত পা অত থয়া মাথ শুনিকে খবৰ সম্প জিল মহাস্নেহ মাজি মাজি লয় মিত হাতে সুস্থ ভৈল দেহ প্ৰভুৰ প্ৰসাদে হব দুখ গৈল খন্দি দিব্য ৰত্নময় অলংকাৰে মোক মন্দি বিহাদিয়া সমৰ্পিলা প্ৰভুৰ পাৱত ৰাম ভুৱৰ্ণ ভজন ৰত্ন আছে যত যত অলহংকাৰে ৰঞ্জিত ৰাখি সংখ্যাত সমস্ত সম্ভাৰ দিলা মোহ ৰহিবিহাত ৰাম লগতে যৌতুক দিলা শ্যামন তকমণি আগ বঢ়াই বাইদু ভন্দে দন্দে সহত্ৰে চানি কতবা জন্মৰ ফল হাঞ্চি আহাছো আমি তাৰ ফলে পাইলো ইটো ঈশ্বৰক স্বামী ৰামে এতেকেহে পাঞ্চো মই মুকুতি কাৱেৰে জন্মে জন্মে হৈ বুৱান চৰণ ৰাসেৰে এতেকে বুলন্তে প্ৰেমে ডবিলৰে নয় ঝৰি যায় নেতৰ লোটক আহাতে খয় পৰম ভকতি ভাৱ দেখি নাহাৰী গণে উপজে কৰোণা চাৱে লুটক নয়নে
কৃষ্ণ কথাৰ খতমৰ জিল যিটো ৰামা অনন্তৰে কথা কহি লন্ত সত্য ভামা হে ৰামে আমাৰ বিতান্ত আৱে শুনি পানশালী মোক যেন মতে পাইলা প্ৰভু বহনমালী না যিনি জাম্বৱন্ত চমন্ত মোহনীয়ানী পিতৃ দিলন্ত সমাজত চক্ৰ পানী হে ৰাম বুলিলা বচন তুমি দাৰুণ নিহংক মিছা তই আমাক দিলা দাৰুণ কলংক কৰিলা সাগৰী হামহা মহন্ত সমাজে নোজোৱাই নোপোৱাই টান আতি ভয় লাজে হে ৰাম যতে কদাৰকাবাসী হবে হপে আতি নৱজান্ত গৃহৰ গুণন্ত দিনে ৰাতি কেন মতে মাধৱৰ মন হুয়ে শান্ত গহি গুণী গান্থি মনে একো উপায় নপান্ত ৰাম আশু কন্যা ৰত্নময়ী তাহান দুহিতা কৃষ্ণক দিবেক মূৰ আছিলে কাপিতা আনমতে মাধৱৰ শান্ত নুহে চিত দৰায়ু গুটি বান্ধো বান্ধৱে কহিত হে ৰাম খুজিলা অনেক মূৰ মুখ শত্ৰুৰ প্ৰমুখ পূৰ্বতো সবাক দিবু বুলি আছে মুখ এৰিলাই হব বাক্য প্ৰাণৰ কাতৰে মাতি আনি মাধৱক আপোনাৰ ঘৰে হে ৰাম ৰাম দিলন্ত বিবাহ মুক মহামহুচবে পাইলা প্ৰীতি পায়া মাক মাধৱকে ৰাম লগত যতুক দিলা শ্যামন্ত ৰত্ন পিতিত থৈলন্ত থাপি কৃষ্ণে কৰি যত্ন হে ৰাম দিলা সুবৰ্ণৰ বন্তা মাত্ৰ কিছুমান পাইলো এক লক্ষ্য যেবে কইনা দিলা দান ৰাম অনেকনি ভয়ে বাক্য বুলি কি পাময় আনন্দে লৈ গল মোক আপোন নিলয় এই মতে পাইলো স্বামী ঈশ্বৰ কৃষ্ণক কি কহিবু সখীয়াবে মোৰ ভাগ্য এহি মানে মনে মই বাঞ্চুৰাতে দেনি জন্মে জন্মে হয় বুতা
হেনে বকিনি ৰাম এহি বুলি প্ৰেম টকা দন্ত সত্য ভমা তাকো দেখি প্ৰেম তম জিলা যত ৰামা কৃষ্ণ কুমৰি মনে আছিলন্ত কান্দি অনন্তৰে দুপদিত কহিলা কালিন্দি শুনা সখী কথা প্ৰীতি গৃহত থাকন্দে কৃষ্ণৰ মহিমা মই শুনুহি কুহন্দে কেন মতে আমাৰো মাধৱ হৈ বেচামি হেন মতে গুণিত আচৰিলো আমি ৰাম হেন মতে গুণি হে কৃষ্ণৰ চৰণে দৰি হৃদয় কমলে কৃষ্ণকে চিন্তি আমি যমুনাৰ জলে জানি যদু দেৱ আইলা চৰিয়াৰ থতে তোমাৰ মধত স্বামী অৰ্জুন লগতে ভোলা শান্ত মিগা মাৰি কৰিয়া বিহাৰ পাইলা যমুনাৰ তট নিকট আমাৰ আচৰণতে আছুত পাছে মোক দেখি অৰ্জুন কাবুলন্ত যায়ুকু প্ৰাণ সখী ৰাম কৰ কন্যা ইটো তপ কৰে কি কাৰণে স্বৰূপ পুছিও গয়া জিগাখিও মনে আখি তথা কথা মুত পুছিলা অৰ্জুনে নাহিকে তোমাৰ সম নাৰী ত্ৰিভুৱনে কয়ো কিবা নামা তুমি দুহিতা কাহাৰ প্ৰথম বায়স হয়াতি তনু কুমাৰ হেন তপা দুষ্কাৰ কৰিয়া কি কাৰণে আহি আছো কৃষ্ণ পশু তাহাৰ বাচনে ৰাম ৰাম স্বামীৰ আশী বাৰ গুণী ভলু সৰক্ষিত বহয়ালু তক আকি তনুৰু মাঞ্চিত বলিলো বচন পাছে আনন্দতে কান্দি সূৰ্যৰ দুহিতা মই নামত কালিন্দি ঈশ্বৰ স্বামী হেন বাঞ্ছা কৰি কৃষ্ণকে চিন্তু মই তপস্যা চৰি কহিলো স্বৰূপ মোৰ আন নাই মতি অৰ্জুনো কৃষ্ণ মোৰ কহিলা ভকতি ৰাম সূৰ্যৰ দুহিতায়েন্তে পৰম ৰূপসী কৰে তোমাকে তপ স্বামী অবিলাসী পাইলা তিৰি ৰত্ন আকি কিবা চাখাৱাৰ যুঁজতে বা নিজ ধ্যান মিলিল তোমাৰ শুনিয়া আনন্দে আহি প্ৰভু দামোদৰে আচাখিয়া মোক নীলা পৰম সাদৰে মিলিলা তথাতো সূৰ্য কৰিয়া উৎসাহ পৰম প্ৰাৱন্তে মোক দিলন্ত বিবাহ বাইল দিব্যা মৃদংগ নাচিলায় পেচৰি
দিলা দাখি কৰে আকাংক্ষাত বিদ্যাধৰি দিব্যয়া ভৰণ ৰত্নময় অলংকাৰ যতে কৌতুক দিলা হিমা নাহি তাৰ ধৰিলা যোগানায়াহি চতুৰংগ দলে আইলু দাৰু কাকো স্বামী হমে সুমংগলে কত কোটি জন্মে আৰাধিলো তপব্ৰত তাতে হে কৃষ্ণ স্বামী পালো অভিমত হে ৰামানন বান সুহু সখী কহু সত্য কৰি জন্মে জন্মে হৈবুতান চৰণ কিংকৰী এহি বুলি হলুত কওঁ ভৈলন্ত কালিন্দী প্ৰেমে পৰখিয়া মনে থাকিলন্ত কান্দি ভৈল হাৰু কৰুণ সমাজ যত নাৰী কৃষ্ণৰ প্ৰেমটো অতি শ্ৰৱে নেত্ৰ জাৰি অনন্তৰে ভদ্ৰা দেৱী দিলান্ত সিদ্ধান্ত শুনি পাঞ্চালিয়া বে মুহুৰা বেদান্ত ৰামেকে কয় ৰাজত মহাৰাজা মোৰ পিতা হতান জিও মই ৰূপে গুণে অনন্দিতা মোৰ অনুৰূপে পৃথিৱীত নাই বৰ ৰাজা গণনায়া পাতিলন্ত স্বয়ম্বৰ এক ৰাজা যেন মহেন্দ্ৰ সাক্ষাৎ দিগগ্ৰজা পৰায় বহিয়াছে সমাজত ধ্ৰুৱলা চামৰা ধৰি দোলে দুই কাছে হিৰয়ো পৰে চেত্ৰ তুলি আছে এৰা সংগে তুৰংগ হেনা খব আছে সাজি গজ ঘনতা টংকাৰে শিহৰে গজ বাজি থাৱে থাৱে বাৱে বাদ ভণ্ডৰ কহলাৱে দল দুপহ মহিমহাও প্ৰজাৰ আন্দোলে মহাহিৰ চেদে পাছে প্ৰভুৰে কেশ এহি সমাজত আহি ভলন্ত প্ৰৱেশ মাথে আনি দিলা পেটে সুবৰ্ণয়াখন আতি প্ৰেতে প্ৰখালিয়া অৰ্চিলা চৰণ নজলে নিহি প্ৰতি হব কৃষ্ণৰ প্ৰকাশে চন্দৰ উদয় যেন নক্ষত্ৰ আকাশে সূৰ্যৰ আগত যেন বাতিৰ জেউতি ভৈল নিখবদ দেখি সমস্ত নিপতি হালংকিতা সখী হবৈ সংখ্যাত সুবৰ্ণৰ মালা লৈয়া উঠিলো সভাত ৰাজ সমাজ যাক নিৰীক্ষিলো চাকো চাই কৃষ্ণৰ আগত দেখো মৃত কপৰাই ৰামে পৰম ঈশ্বৰ মূৰ্তি দেখিয়া সাক্ষাৎ বৰিলো বৰ্ণমালা চৰায়া মাথাত
পৰিপ্ৰণামিলো চৰণত জানো পাৰি আছাখিয়া তুলি মোক ধৰিলা মুৰাৰী দেখি ৰাজ হ'ব মহায়ংকাৰ কৰি গৰ্জে মাধৱক কোপে শৰধানু ধৰি কৰে ধৰা মাৰৰ পচন্দে প্ৰতাপে আমাৰ কন্যাকৈ আজি নিবেকাৰ বাপে হেন শুনি তৰতৰি কাহাম্পে মূৰতনো ধৰিলন্ত মাধৱে ৰংগম সাধনো মোক পাছে কহৰীয়া ভয় দিয়া দান বৰশীল হস্ত্ৰ দিব্য বান স্বামীৰা হায়ক ফুটে সমস্তে হৰি হৰিৰে ধনু হাৰা এৰিয়াল বৰ দিলা ভিৰে ৰজ গজ বাজি পৰি থাকিলা তাতে মৰু জিও কৰি পাইলা দৌদাহাতে মোৰ ভাতি গণ আছে কৃষ্ণৰ বিৰোধী জপাইলে কযুধ সাজি পন্থক নিৰোধী জীৱন্তে ধৰিয়া কাটিবাক শান্ত স্বামী চৰণত ধৰিয়া ৰাখিলো পাছে আমি কুকুৰা জুঠা কজেনা মাতা সিংহে জিনে নেৰি নিজে ভাগে যেন নামাৰিয়া ঘেনে এহি মতে পৰমা ঈশ্বৰ স্বামী মুকা কহিলা বিবাহ দেখিলে হাৰবালুকা হে ৰাম পৰম ভগতি পিতৃ সাদৰী স্বামীক সকলে সৰ্বস্ব দিলা লগত যৌতুক গজ বাহাজি দাস দাখি টান নাখি সীমাও কি কহিবু সখীটো কৃষ্ণৰ মহিমাও নাবাঞ্চু মনে স্বামী পাৱে ধৰি জন্মে জন্মে হয় বুটান চৰণ কিংকৰী এতেকে বোলন্তে আহি দ্ৰৱ ভুল মন বহয়ালু টকনাহে মুখত বচন তাহান কৰুণা দেখি নাৰী সমস্তয় হৰি হৰি স্মৰিয়া কান্দিলা ত্ৰিশয় সাধু বাদে ভদ্ৰাক কৰিলা অভিনন্দাও অনন্তৰে দ্ৰৌপদীত কহে মিত্ৰবৃন্দাও আমাৰ বিতান্ত বাবে শুনিও পাঞ্চালী যিমতে দুৰ্লভ স্বামী পাইলো বৰ্ণমালী অবহন্তি দেশৰ মহা ৰাজা মোৰ পিতাও কৃষ্ণৰ ভকতময়ী তাহান দুহিতা সম্বন্ধে মোহ মাইতমাই মোৰ যদু দেৱ স্বামী ভাৱে তথাপিত নত কৰো হেৱ বুজিলন্ত পিতৃ পাছে মোহুৰ ইংগিত দিন ৰাতি তাহানো কৃষ্ণতে মাত্ৰ চিত আপুনি আহানিলা মাধৱ বৰবাসী মোক বিহা দিবে কহাদৰে তাক যাচি দেখি বিন্দ অনুবিন্দ মোহৰ সুদৰ
দেৱী সাদি বুদুয়ো পৰম পৰম কৃষ্ণ কনক খেমহাও দাৰুণ দুষ্মতি হন্তে দুষ্ট দুজু ধনৰ সংগতি মহামদ গৰ্বনু নয়কাৰো হাক বুলিল অনেক গোবিন্দ কনিন্দা বাক এৰা উঠি গৈছিলন্ত বাপে বিষ্ণু বিষ্ণু বুলি কৃষ্ণ ধৰিবে দুয়ো আখিলা সামফুলি সাক্ষী হৰি দুয়ো কোমোচৰিলা ধৰি ঘাৰ ভূমিত পাৰি আদিলা চবৰ প্ৰহাৰ এৰাম চবৰৰ চোতে গাল ভৈল ভিন্দাকাৰ পৰি আছে নিখবদে দুয়ো কুলাংগাৰ স্বামীৰ হাতত চোৰ ভৈল দুয়ো দৰ্প গৰুড়ৰ আগে যেন দুয়ে ক্ষুদ্ৰ সৰ্প ধৰিলা খণ্ডাক কৃষ্ণে কাটিবাক লাগি পাৱে পৰি পাছে দুয়ো লয়লা জীৱ মাগি মোৰ পদে এৰিলন্ত কালি চূৰ্ণে চুই সমজাৰ গুচিল লাঞ্চনা ইয়াতি হৈ ৰাম প্ৰীতিৰ মনত ভৈলা পৰময় উৎসাহ বিধিমতে দিলা আখি আমাক বিবাহ এহেন্তে ঈশ্বৰ হেন ভৈলা মহাজ্ঞান সমস্ত সম্প্ৰতি উৎসৰ্গীয়া দিলা দান সুবৰ্ণ ৰজত ৰত্ন গজ বাজি ৰথ দিলান্ত যৌতুক যত পুৰী মনোৰথ দিলা লাগে হালংকিত যাতে পদ্মিনী চতুৰংগ সেনাই আৰু